মহানগৰীত পুনৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে খানাপাৰাত জব্দ 4 কোটি টকাৰ ড্ৰাগছ ড্ৰাগছ সহ গ্ৰেপ্তাৰ হৈছে 5 সৰবৰাহকাৰী বৰলেন গেষ্ট হাউছৰ সমীপত চলিছিল অভিযান জ্যোতি আৰক্ষী আয়ুক্ত পাৰ্থহাৰথী মহন্তৰ নেতৃত্বত বখিষ্ট আৰক্ষী চলাইছিল অভিযান 500 গ্ৰাম হেৰইন সহ জব্দ হৈছে এখন বলেৰো বাহন ধৃত সৰবৰাহকাৰীকেইটা আতাউৰ ৰহমান আব্দুল মতলেব মুনীৰ আহমেদ আজমল খান আৰু সলিল খান ধৃত ড্ৰাগছ সৰবৰাহকাৰীকেইটাৰ ঘৰ মণিপুৰত ইম্ফলৰ পৰা চাউলৰ পেকেটত সৰবৰাহ কৰিছিল ড্ৰাগছ চেনে উল্লেখযোগ্য যে ড্ৰাগছ সৰবৰাহ কৰা বাহনত উদ্ধাৰ হৈছে ৰাজনৈতিক দলৰ পতাকা ৰাজনৈতিক দল জে ডি ইউৰ পতাকা উদ্ধাৰ হৈছে তাত আৰু ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে আৰক্ষীয়ে তদন্ত খিনি আহিছিল ইম্ফলৰ পৰা আৰু যেনেকৈ মই আপোনালোকক বিভিন্ন সময়ত কৈ থাকোঁ যে তেওঁলোকে কৌশল সলনি কৰি বেলেগ বেলেগ ধৰণে আনিবলৈ যত্ন কৰে এইখন এখন বলেৰো গাড়ী আহিছিলে ইম্ফলৰ পৰা গাড়ীখন তাৰ পৰা অহাৰ পৰাই আমি ট্ৰেক কৰি আছিলোঁ এই গাড়ীখনত 5টা মানুহ আছিলে 5টা ইম্পৰ্টেণ্ট ড্ৰাগছ ছাপ্লায়াৰ এই 5টা আমি ইয়াত গাড়ীখন ইণ্টাৰচেপ্ট কৰা হ'ল কৰি তাৰ পৰা আধা কেজিৰ বেছি হ'ব হেৰইন পোৱা গৈছে আৰু 5টা ছাপ্লায়াৰ এৰেষ্ট কৰা হৈছে গাড়ীখন জব্দ কৰা হৈছে আৰু এবাৰ আনিছিলে এখন এটা চাউলৰ পেকেটত তো চাউলৰ পেকেটৰ ভিতৰত এই ড্ৰাগছখিনি ভৰোৱা আছিলে গতিকে এইখিনি যাবলগীয়া আছিল বেংগল এইখিনি কিন্তু আজি খানাপাৰাতে এইখিনি জব্দ কৰা হ'ল আৰু এই হেৰইনখিনিৰ মূল্য হ'ব প্ৰায় 4 কোটি টকা সলনি হ'ব গুৱাহাটীৰ অন্যতম জনবহুল অঞ্চল কালাপাহাৰৰ নাম কালাপাহাৰৰ সলনি প্ৰাগজ্যোতিষপুৰ নাম ৰখাৰ পোষকতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সোমবাৰে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এই কথা কামাখ্যা মন্দিৰ ধ্বংসকাৰী কালাপাহাৰৰ সন্মানত নাম ৰখাৰ আৱশ্যকতা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে এতিয়া সলনি হ'ব গুৱাহাটীৰ অন্যতম জনবহুল অঞ্চল কালাপাহাৰৰ নাম কালাপাহাৰৰ সলনি প্ৰাগজ্যোতিষপুৰ নাম ৰখাৰ পোষকতা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিলে এই কথা আৰু কামাখ্যা মন্দিৰ ধ্বংসকাৰী কালাপাহাৰৰ সন্মানত নাম ৰখাৰ আৱশ্যকতা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত অধিক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰে ভাস্কৰ আৰু কি কি তথ্য আছে মুখ্যমন্ত্ৰী আৰু কি কথা প্ৰকাশ কৰিছিল চাওক যিহেতু যোৱাকালি মুখ্যমন্ত্ৰীয়ে দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয়ৰ মুকলি কৰিব আহি কালাপাহাৰত তেওঁ ঘোষণা কৰিছিল যে ঐতিহাসিক যি কালাপাহাৰ সেই কালাপাহাৰৰ নাম এতিয়া সলনি কৰা হ'ব প্ৰাগজ্যোতিষপুৰ নামেৰে নামাকৰণ কৰা হ'ব আৰু তাৰপিছতে নিশ্চয়কৈ কালাপাহাৰবাসীৰ মাজত বিভিন্ন ধৰণৰ মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই মুহূৰ্তত মই কালাপাহাৰত আছোঁ মোৰ সতীৰ্থ অঞ্জন আছে মই ভিন্নজন লোক আছে মই তেওঁলোকৰ কাষলৈ যাম আপুনি কালাপাহাৰতে থাকে অঁ কালাপাহাৰতো হ'ল আজি হ'ল মোৰ 42 ইয়াৰ্ছ যোৱাকালি যিহেতু কোৱা হৈছে যে কালাপাহাৰ নামত এতিয়া প্ৰাগজ্যোতিষপুৰ হ'ব এইটোতো আমি আগৰ পৰা চিনি পাওঁ একে আজাদ ৰোডেই আছিলে এতিয়া এতিয়াতো তেতিয়া মিনিষ্টাৰ যিটো ক'লে মুখ্যমন্ত্ৰী কৈছে ডাঙৰীয়াই তাই এইটো আমি কি জবাব দিম এইটোতো আমাৰ ক'বলৈ একোৱেই নাই এতিয়া এতিয়া মিনিষ্টাৰ মানুহ মুখ্যমন্ত্ৰী যেতিয়া কৈছে আৰু এইটো আং খুলি গ'লে আমাৰ একো আপত্তি নাই ইহঁতো ডাঙৰ মানুহ ডাঙৰ কথা নামটো সলনি হ'লে আমাৰতো অসুবিধা হ'ব কাৰণ আমি সৰুৰে পৰা যিটো আমি লিখিলোঁ ঘপককৈ যেতিয়া আমাৰ নিজৰ এড্ৰেছ ক'ৰবাত লিখিব লাগিব যেতিয়া প্ৰাগজ্যোতিষপুৰ কালাপাহাৰ নিলিখি কিনে প্ৰাগজ্যোতিষপুৰ বা কিবা লিখিব লগা হ'ব আমাৰ নিশ্চয় অসুবিধা হ'ব অসুবিধা নিশ্চয় হ'ব নিশ্চয় হ'ব প্ৰথম কথা কোনোবাই এড্ৰেছ দিলে আমাৰ একে আজাদ ৰুটি দিয়ে এতিয়া কোনোবা নামটো সলনি কৰিলে তো আমাৰ প্ৰব্লেম হৈ যাব না যে এই প্ৰাগজ্যোতিষপুৰ নামটো ক'ৰ পৰা আহিলে অলপ প্ৰব্লেম হৈ যাব আমাৰ ধন্যবাদ থাকিল আচলতে প্ৰাঞ্জল ভিন্নজনৰ ভিন্ন মত কাৰণ স্বাভাৱিকতা যিহেতু তেওঁলোকে জন্মৰ পৰা ইয়াত দেখিছে যে কালাপাহাৰ যিহেতু তেওঁলোকৰ ইয়াত এড্ৰেছ গতিকে তেনেক্ষেত্ৰত যেতিয়া হঠাৎ প্ৰাগজ্যোতিষপুৰ কৰি দিয়া হ'ব তেনেক্ষেত্ৰত বহু ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হ'ব গতিকে বহুজনে বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াইছে যে এই ধৰণৰ সিদ্ধান্তৰ পাছত হয়তো তেওঁলোক যিসকল ইয়াত স্থানীয় বাসিন্দা আছে তেওঁলোকে বিশেষকৈ যিকোনো ক্ষেত্ৰত ঠিকনা দিয়াৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব বহু ধৰণৰ সমস্যা আচলতে আহি পৰিব প্ৰাঞ্জল হয় ভাস্কৰ এয়া হ'ল মিশ্ৰিত প্ৰতিক্ৰিয়া বিভিন্নজনৰ তেওঁলোকে কৈছে যে সমস্যাৰ সৃষ্টি হ'ব পাৰে নামটো সলনি হ'লে অৱশ্যে মুখ্যমন্ত্ৰীয়ে পোষকতা কৰিছে যে
যিকোনো কাৰণতে কামাখ্যা মন্দিৰ ধ্বংসকাৰী কালাপাহাৰৰ নাম থাকিব নালাগে আৰু কালাপাহাৰৰ সন্মানত নাম ৰখাৰ আৱশ্যকতা নাই মুখ্যমন্ত্ৰীৰ এই মন্তব্য আৰু যিহেতু তেওঁ কালি এই কথা প্ৰকাশ কৰিছে যে অতি শীঘ্ৰে সলনি হ'ব গুৱাহাটীৰ অন্যতম জনবহুল অঞ্চল কালাপাহাৰৰ নাম এটা কেতিয়া সলনি হয় কেতিয়া সিদ্ধান্ত লয় সেইখিনি পৰৱৰ্তী সময়ত আমি চকু ৰাখিম ধন্যবাদ ভাস্কৰ জ্যোতি হাজৰিকা আৰু বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা পেট চফা আয়ুর্বেদিক চূর্ণ পেট চফা প্রতিদিনে মজা আমি আমিয়ে রাইজ গতি এই রাইজর অনুষ্ঠানটো যদি কিবা এটা মই কৰি দিব পাৰো তেতিয়া মই এটা মানসিক শান্তি পাম আসল কথাটো সেইটো সেইটো উদ্দেশ্য লৈ আৰু যাতে ভবিষ্যতে ইয়াক আৰু মানে সর্বাঙ্গ সুন্দর কৰি তুলিব পাৰি মই পেনশনৰ টকা গোট খাইছে আৰ্থিক মই কাম আৰম্ভ কৰিছোঁ আৰু কিবা পৰিকল্পনা আছে নেকি আৰু পৰিকল্পনা আছে পাওঁ ক'ব নোৱাৰোঁ যে মই কৈছোঁ নহয় ইয়াত মানে লাইট জ্বলাই মানে নজ্বলোৱাকে মই আচলতে মানে মোৰ মনটো শান্তি নাপাব চাৰিওফালে যাতে ষ্ট্ৰীট লাইট দিব পাৰোঁ প্ৰায় 15খন আঞ্চলিকৰ এইটো এটা আঞ্চলিক নামঘৰ গতিকে এই নামঘৰটো অকল নামঘৰ হিচাপে নাৰাখি আমি এটা পৰ্যটনস্থলী হিচাপে কিবা কৰিব পাৰোঁ নেকি এই চিন্তাটো মোৰ আছিল নিশ্চিতভাৱে অৱসৰপ্ৰাপ্ত অধ্যক্ষগৰাকীৰ এনে মহান আদৰ্শ সকলোৰে বাবে আদৰ্শনীয় হাওৰাঘাটৰ পৰা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ক্ষেত্ৰত উজ্বলি উঠিছে গোৱালপাৰা জিলা চাকৰিমুখী হোৱাৰ পৰিৱৰ্তে কৃষি কৰ্মৰে স্বনিৰ্ভৰশীলতাৰ পথ বাছি লৈছে যুৱচামে বিভিন্ন ধৰণৰ কৃষি কাৰ্য কৰি স্বাৱলম্বিতাৰ দিশে এতিয়া বাট বুলিছে গোৱালপাৰা জিলাৰ বহু শিক্ষিত যুৱক তার এই নিদর্শন ধূপ ধরার এইগী উদ্যমী যুবক রংজুলি রাজচক্রর অন্তর্গত ধূপ ধরার নিকটবর্তী শিমলাবাড়ি গাঁর এগারী যুবকে বিভিন্ন প্রজাতির বগরী খেতে করে নিজে স্বাবলম্বী হওয়ার আনকো কৃষি কর্মর প্রতি উৎসাহিত করবলে সক্ষম হয়েছে এইগী শিমলাবাড়ি গাঁর দিলওয়ার হুসেন হুসেনে চারিবিঘা মাটিত কাশ্মীরী সুন্দরী থাই গ্রীন বল সুন্দরী আর সিটলেস আদি চারিটা প্রকারের বগরী খেতে করে উপার্জন করেছে লাখ লাখ টাকা চারিবিঘা মাটিত ছয় শতাধিক গছর পর বছরি উপার্জন করবলে সক্ষম হয়েছে পাঁচর পর ছয় লক্ষাধিক টাকা চারিটা প্রজাতির বগরিয়ে বজারত যথেষ্ট চাহিদা লাভ করাত প্রতি কিলো বগরী পাইকারি দরত 50-60 টাকাকৈ বিক্ৰী হোৱা বুলি উল্লেখ কৰে কৃষকগৰাকীয়ে আনহাতে ব্যৱসায়ীসকলে নিজে কৃষিপামখনলৈ আহি পোনপটীয়াকৈও উৎপাদিত বগৰী ক্ৰয় কৰি নিয়া বুলি উল্লেখ কৰে কৃষকগৰাকীয়ে চাৰিটা প্ৰজাতি আছে থাই গ্ৰীণ এটা কাশ্মীৰী সুন্দৰী কাইলৈ ফাগুন মাহৰ প্ৰথমটো বুধবাৰ পুত্র মিচিং জনগোষ্ঠীয় লোকসকলের মাজত অনুষ্ঠিত হব কৃষিভিত্তিক উৎসব আলি আই লৃগাং এটা রাজ্যের বিভিন্ন প্রান্তর সমান্তরালক গহপুরের দক্ষিণাঞ্চলের মিচিং লোকসকলের মাজত আলি আই লৃগাঙর চলিছে অন্তিম প্রস্তুতি
মৃংঘৰ, পুৰাং আপিন, পৰ আপং, নকিন আপং আদি টুৱেৰত ব্যস্ত মিচিং ৰাইজ। ঐনিতমৰ তালে তালে গুমৰাগৰ অন্তিম আখৰাত ব্যস্ত এতিয়া গহপুৰৰ কণেংসকল। গহপুৰৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাইছোঁ, যিহেতু কাইলৈ ফাগুন মাহৰ প্ৰথমটো বুধবাৰ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীয় লোকসকলৰ মাজত অনুষ্ঠিত হ'ব কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ গহপুৰৰ দক্ষিণাঞ্চলৰ মিচিং লোকসকলৰ মাজতো এতিয়া আলি আই লৃগাঙৰ ব্যাপক প্ৰস্তুতি দেখা গৈছে। ইতিমধ্যে এয়া প্ৰস্তুতি অন্তিম পৰ্যায়ত আহি উপনীত হৈছে, কাৰণ মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু কাইলৈ পুৱাৰে পৰাই সকলো ব্যস্ত হৈ পৰিব আলি আই লৃগাং উৎসৱত। মিৰংঘৰ, পুৰাং আপিন, পৰ আপং, নগিন আপং আদি তৈয়াৰত ব্যস্ত হৈ পৰিছিল এতিয়া মিচিং ৰাইজ। বৈনিতমৰ তালে তালে গুমৰাগৰ অন্তিম আখৰাত ব্যস্ত গহপুৰৰ কণেংসকল। আৰু গহপুৰৰ দক্ষিণাঞ্চলত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক পলাশ ফুকন, তেওঁ জনাব সবিশেষ পৰিৱেশ। হয়, কাইলৈ যিহেতু ফাগুন মাহৰ প্ৰথমটো বুধবাৰ আৰু মিচিং ভূমিপুত্ৰ জনগোষ্ঠীয় লোকসকলৰ আলি আই লৃগাং উৎসৱ, আৰু তাৰ বাবে অন্তিম প্ৰস্তুতি অব্যাহত ৰাখিছে গহপুৰ লোহিত মুখত। মোৰ সতীৰ্থই দেখাইছে ইয়াৰ দৃশ্য। এয়া গুমৰাগৰ অন্তিম আখৰা, আৰু যিহেতু কাইলৈ ফাগুন মাহৰ প্ৰথমটো বুধবাৰ আৰু ব্যাপক উৎসাহ আনন্দ দেখা গৈছে মিচিং ৰাইজৰ মাজত। গহপুৰৰ প্ৰান্তে প্ৰান্তে একেই পৰিৱেশ মুৰংঘৰ সাজি সম্পূৰ্ণ কৰিছে, তাৰ সমান্তৰালকৈ গুমৰাগ নৃত্য ঐনিতমৰ সুৰত মুখৰিত হৈ পৰিছে চৌদিশ, আৰু এয়া গহপুৰ লোহিত মুখৰ দৃশ্য। আচলতে এনেদৰে সকলো গাঁৱৰ ৰাইজ ওলাই আহিছে, ডেকা গাভৰুৰ পৰা আৰম্ভ কৰি সকলো আচলতে আনন্দত মতলীয়া হৈ পৰিছে। আমি কথা পাতিম, ইয়াৰ যথেষ্টখিনি স্থানীয় ৰাইজ আছে। আচলতে যিহেতু কাইলৈ আলি আই লৃগাং উৎসৱ, প্ৰস্তুতি কেনেকুৱা চলিছে আমি সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ। নমস্কাৰ, পোনপ্ৰথমে মই অমুক অসমবাসী ৰাইজলৈ আলি আই লৃগাঙৰ আগন্তক আলি আই লৃগাঙৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ। অসমৰ ভূমিপুত্ৰ মিচিংসকল অসমৰ দ্বিতীয় সৰ্ববৃহৎ জনগোষ্ঠী। এই জনগোষ্ঠীটোৱে অতীতৰ পৰা বৰ্তমানলৈকে ফাগুন মাহৰ প্ৰথম বুধবাৰে আলি আই লৃগাং উদযাপন কৰি আহিছে। এইবাৰো 2022 বৰ্ষটো আমাৰ অসমৰ ভিতৰত সকলোতে পালন কৰিছে, যদিও আমাৰ লোহিনমুখতো এইবাৰ এক বৰ্ণাঢ্য কাৰ্যসূচী, নিজস্ব জাতীয় ঐতিহ্য পৰম্পৰা ৰীতি নীতি অনুসৰি এক উলহ মালহেৰে সমগ্ৰ ৰাইজ ওলাই আহি এইখন সমাজক প্ৰতিনিধিত্ব কৰা এটা জাতিৰ এটা সংস্কৃতি, সংস্কৃতি হৈছে এটা জাতিৰ দাপোন। এই দাপোন প্ৰতিফলিত কৰিবৰ কাৰণে আলি আই লৃগাঙে কৃষিভিত্তিক আলি আই উৎসৱটি উলহ মালহেৰে সৰু ৰাইজে একেলগে মাৰবান্ধি থিয় হৈছে। এইখন লোহিনমুখ অঞ্চলতে, এইখন পিল্লতে, লোহিনমুখ উচ্চতৰ মাধ্যমিক খেলপথাৰত অহা 28 ফেব্ৰুৱাৰী মাৰ্চৰ এক দুই এই তিনিদিনীয়া কাৰ্যসূচীৰে আমি এটা আঞ্চলিক ভিত্তিত এটা বৰ্ণাঢ্য কাৰ্যসূচী আলি আই লৃগাং উদযাপন কৰিছোঁ। উক্ত কাৰ্যসূচীত অমুক ৰাইজক সহায় সহযোগিতা তথা আমাৰ ৰাইজক সহায় সহযোগিতা আপোনালোকে বিচাৰিছে। আচলতে আলি আই লৃগাং উৎসৱ অহা বুলি ক'লে আপোনালোকৰ কেনেকুৱা আনন্দ ফূৰ্তি হয়? তাৰমানে ক'ব নোৱাৰা অৱস্থা, ক'ব নোৱাৰা অৱস্থা, আৰু এনেকুৱা লাগি যায় মুঠতে শিমলুপুৰৰ যেনেকৈ ৰং হাৰি যায় ন, আমাৰ তাৰমানে মিচিং সমাজৰ ডেকা গাভৰুৰ পৰা বুঢ়া বুঢ়ীলৈকে আনন্দলীয়া হয়, যথেষ্টখিনি আছে। তাৰে কেনেকুৱা লাগিছে? যিহেতু কাইলৈ বহুত ভাল লাগিছে, আজি আমাৰ যিহেতু অহা বুধবাৰে আমাৰ প্ৰথম বুধবাৰে আলি আই লৃগাং হ'ব, গতিকে আমি উৎসাহ উদ্দীপনাৰে সকলো ৰাইজক সহায় উৎসাহ উদ্দীপনা সকলোৰে মাজত। এগৰাকী বাইদেউ নাচি আছে, বাইদেউ যিহেতু আলি আই লৃগাং আহিছে কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ভাল লাগিছে। আমাৰ চব পুৰাং আপিনে আমি পুৰাং আমি প্ৰস্তুতি, পৰ আপং আৰু গাহৰি মাংস চব আমি প্ৰস্তুতি কৰিছোঁ আমাৰ হেৰি উৎসৱৰ কাৰণে, আলি আই লৃগাঙৰ কাৰণে। শিলচৰত আৰু এজন চুপাৰী মাফিয়াক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে। ধৃত চুপাৰী মাফিয়াটো ৰাজ শ্বাহ। কাছাৰ আৰক্ষীয়ে শিলচৰৰ পৰা গ্ৰেপ্তাৰ কৰে ৰাজ শ্বাহক। ধৃত ৰাজ শ্বাহৰ ঘৰ শিলচৰ সোণাই ৰোডত সম্প্ৰতি ৰাজ শ্বাহক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আমি আকৌ এবাৰ জনাইছোঁ আপোনালোকক শিলচৰৰ খবৰ, আৰু এজন চুপাৰী মাফিয়াক তাত গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত চুপাৰী মাফিয়াটো ৰাজ শ্বাহ। কাছাৰ আৰক্ষীয়ে শিলচৰৰ পৰা গ্ৰেপ্তাৰ কৰে ৰাজ শ্বাহক। ধৃত ৰাজ শ্বাহৰ ঘৰ শিলচৰ সোণাই ৰোডত সম্প্ৰতি ৰাজ শ্বাহক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে।
এবাৰ জোৰাবাটতো বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে মণিপুৰৰ পৰা গুৱাহাটী অভিমুখে এখন ট্ৰাকৰ পৰা আৰক্ষীয়ে জব্দ কৰে এই ড্ৰাগছখিনি সন্দেহযুক্ত ব্ৰাউন চুগাৰ আৰু বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জব্দ কৰে আৰক্ষীয়ে ধাৰাবাহিক গতিত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলি আছে বশিষ্ঠটো কালি যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথী মহন্তই অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিছিল সমান্তৰালভাৱে জোৰাবাটতো বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে মণিপুৰৰ পৰা গুৱাহাটী অভিমুখে এখন ট্ৰাকৰ পৰা আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছখিনি যেতিয়াৰ পৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলোৱাৰ নিৰ্দেশ দিছে তেতিয়াৰ পৰাই অসম পুলিচৰ সকলোবিলাক ইউনিটে সকলোবিলাক জিলা আমাৰ মহানগৰ আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই আহিছে আৰু দেখা পাইছে আজি আপোনালোকে গম পাইছে যে আজি এইটো দিনটোৰ আমাৰ দ্বিতীয়টো অভিযান এই ট্ৰাকখনো মণিপুৰৰ পৰা আহিছিল আমি এই ট্ৰাকখন অহাৰ পৰা আমি ট্ৰেক কৰি আছিলোঁ আৰু আজি এতিয়া এই যিটো ছেকেণ্ড অপাৰেশ্যন এতিয়া এইটোত এই ট্ৰাকখনৰ পৰা আধা কেজি হেৰইন আৰু 30,000 ৱৰ্ল্ড ইজ ইয়ৰ্ছ টেবলেট সিজ কৰা হৈছে পোৱা গৈছে দুটা মানুহ এৰেষ্ট কৰা হৈছে মাজুলীত জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত সত্ৰীয়া সাজত উত্তৰ কমলাবাৰী সত্ৰ আউনীআটী সত্ৰ ভোগপুৰ সত্ৰ আৰু চামগুৰি সত্ৰত দেখা গ'ল কণ্ঠশিল্পীগৰাকীক সত্ৰীয়া সংস্কৃতিৰ ওপৰত এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি আছে পাপনে আৰু তাৰ বাবেই মাজুলী ভ্ৰমণ কৰিছে অংগৰাগ পাপন মহন্তই সম্পূৰ্ণ সত্ৰীয়া সাজত উত্তৰ কমলাবাৰী সত্ৰ আউনীআটী সত্ৰ ভোগপুৰ সত্ৰ আৰু চামগুৰি সত্ৰত দেখা গ'ল কণ্ঠশিল্পীগৰাকীক যিহেতু তেওঁ এখন সত্ৰীয়া সংস্কৃতিৰ ওপৰত তথ্যচিত্ৰ নিৰ্মাণ কৰি আছে আৰু সেই কামৰ বাবেই মাজুলীত গৈ উপস্থিত হৈছে যে অংগৰাজ পাপন ইতিমধ্যে মাজুলীত প্ৰায় তিনিদিন আছিল উদ্দেশ্যটো শংকৰদেৱৰ যি অনবদ্য বৰগীত আৰু খোলৰ বিষয়ে গৱেষণা কৰিছিল তথা এখন তথ্যচিত্ৰও মনতে ভাবিছিল এই তথ্যচিত্ৰখনত মাজুলী আধ্যাত্মিক ক্ষেত্ৰ সত্ৰীয়া সংস্কৃতি বৰঘৰ এইটো তেওঁ অসমৰ বাহিৰত প্ৰচাৰ কৰিবৰ কাৰণে বিশেষ আগ্ৰহম্বিত ইতিমধ্যে আমাক কোৱা মতে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰ শ্ৰী শ্ৰী চামগুৰি সত্ৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰ আৰু আমাৰ লগতো প্ৰায় আধা ঘণ্টা এই বিষয়ে আধ্যাত্মিক তত্ত্ব তথা শংকৰদেৱৰ বিষয়ে আলোচনা হৈছিল আমি আশা কৰিছোঁ যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বিষয়েও যাতে তেখেতে অকণমান কাম কৰিব পাৰে এই বিষয়টো তেখেতে আগ্ৰহী বুলি আমাক জনাইছে গতিকে আমি আশীষ প্ৰদান কৰিছোঁ যাতে এই কাৰ্যত তেখেতে কৃতকাৰ্য হ'ব পাৰে জনতা ভৱনত অসম খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডৰ দ্বাৰা চতুৰ্থ বৰ্গৰ ৰাজ্যিক কৰ্মচাৰীলৈ বিনামূলীয়া খাদী চাৰ্ট আৰু এৰি চাদৰ বিতৰণ অনুষ্ঠান মুখ্যমন্ত্ৰীয়ে জনতা ভৱনত বিতৰণ কৰিলে খাদী বস্ত্ৰ এক বিশেষ অনুষ্ঠান এয়া হ'ল জনতা ভৱনত অসম খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডৰ দ্বাৰা চতুৰ্থ বৰ্গৰ ৰাজ্যিক কৰ্মচাৰীলৈ বিনামূলীয়া খাদী চাৰ্ট আৰু এৰি চাদৰ বিতৰণৰ অনুষ্ঠান মুখ্যমন্ত্ৰীয়ে জনতা ভৱনত বিতৰণ কৰিলে খাদী বস্ত্ৰ এবাৰ আমি খাদী চাৰ্ট বিতৰণ কৰিম ৰ'ইন আদি অসমত ইমান ডাঙৰ খাদী উৎপাদন বা খাদী উৎপাদিত সামগ্ৰী ক্ৰয় কৰাটো সম্ভৱ নহয় আৰু ইয়াৰ কাৰণে আমি নিবিদা আদিৰ আশ্ৰয় ল'ব লাগিব আমাৰ অসম চৰকাৰৰ খাদী আৰু গ্ৰামোন্নয়ন বোৰ্ডে ইতিমধ্যে 5,000 চাৰ্ট এই ধৰণে ক্ৰয় কৰিছে আৰু আমাৰ অসম সচিবালয় কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত সঞ্চালকালয় আৰু কামৰূপ মেট্ৰ আৰু কামৰূপ জিলাৰ উপায়ুক্ত আৰু অন্যান্য কাৰ্যালয়ত কাম কৰা 3,937 পুৰুষ কৰ্মচাৰী আৰু 531 মহিলা কৰ্মচাৰী প্ৰথম পৰ্যায়ত সামৰি ল'ব অৱশ্যে পৰৱৰ্তী সময়ত আমি বাকী থকা বা ৰৈ যোৱা আমাৰ যি প্ৰায় 28,000 চৰকাৰী কৰ্মচাৰী 28 ফেব্ৰুৱাৰীৰ ভিতৰত ৰাজ্যৰ প্ৰতিঘৰ লোকক বিদ্যুৎ যোগান ধৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত কামত গাফিলতি কৰা কোম্পানীক গামোচা পিন্ধাই কামৰ পৰা বিদায় দিলে শক্তিমন্ত্ৰী বিমল বৰাই
মুখ্যমন্ত্রীও দেওবারে বিজুলী ভবনের পর্যালোচনা বৈঠকত অংশগ্রহণ করে। হব 100% বিদ্যুতিকরণ, রাইজে 24 ঘণ্টায় পাব বিজুলী, 28 ফেব্রুয়ারির ভিতর প্রতিঘর লোক বিদ্যুৎ যোগান ধরার লক্ষ্য রাজ্য সরকারের। দেওবারে সন্ধিয়া বিজুলী ভবনের পর্যালোচনা বৈঠকের পিছতে এই ঘোষণা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। 100% বিদ্যুতিকরণ তো 28 ফেব্রুয়ারির ভিতরতে হয়ে যাব। এই 28 ফেব্রুয়ারির ভিতরতে আমার প্রায় প্রতিঘর মানুষে বিদ্যুৎ পাব। ডিমা হাসাওর কিছু মানুষ যত লাইন যাব পৰা নাই, হয়তো কোনোবা চৰৰ ভিতৰৰ মানুহ বাদ দি বাকি সৌভাগ্য 1 আৰু সৌভাগ্য 2 মিলি আমি আৰু 3.5 লাখ মানুহক 28 ফেব্রুয়ারির ভিতৰত আমি নতুন লাইটৰ কানেকশ্যন দিম। সেইটো হৈ যোৱাৰ লগে লগে অসমৰ সকলো মানুহে লাইট পাব। কিন্তু লাইট পালেও নহ'ব, লাইটৰ কোৱালিটিটো বাঢ়িব লাগিব আৰু কোৱালিটি বাঢ়িবৰ কাৰণে ট্ৰান্সফৰ্মাৰবিলাক বহাব লাগিব, বহুতখিনি ডেভেলপমেণ্ট কাম হ'ব লাগিব। ভাৰত চৰকাৰে আমাক 8,000 কোটি টকা দিব ছিষ্টেম ইম্প্ৰুভমেণ্টৰ কাৰণে। মই আশা কৰিছোঁ যে অহা 3 বছৰৰ ভিতৰত অসমত আমি 24 ঘণ্টা নিয়মীয়াকৈ বিদ্যুৎ দিব পাৰিম। খং উঠিছে শক্তিমন্ত্ৰী বিমল বৰাৰ। বিদ্যুৎ বিভাগৰ কামত গাফিলতি কৰাৰ অভিযোগত শক্তিমন্ত্ৰীয়ে টাৰ্মিনেট কৰিলে এটা কোম্পানী। নীতি নিৰ্দেশনা অমান্য কৰি লেহেমীয়া গতিৰে কাম আগবঢ়োৱাৰ অভিযোগ পোৱাৰ পিছতে মন্ত্ৰী বিমল বৰাই টাৰ্মিনেট কৰিলে পাৱাৰ এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন নামৰ কোম্পানীটোৰ 2টাকৈ প্ৰজেক্ট। মন্ত্ৰীয়ে গামোচা পিন্ধাই বিদায় দিলে পাৱাৰ এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন নামৰ কোম্পানীটো। সীমা অধিক্ষান্ত নাথাকি কোম্পানীটোৰ ডিব্ৰুগড় আৰু শিৱসাগৰৰ 2টা পেকেজো টাৰ্মিনেট কৰি দিয়া হয় বুলি News18ক জনালে শক্তি মন্ত্ৰী বিমল বৰাই। এই কামসমূহ আমি সময়োচিতভাৱে কৰিব লাগিব। 28 তাৰিখৰ ভিতৰত আমি অসমৰ প্ৰত্যেক ঘৰ মানুহকে বিজুলী সংযোগৰ দিয়াৰ কাম আমি শেষ কৰিম। ইতিমধ্যে ফাৰ্ষ্ট ফেজ হৈছিল, ছেকেণ্ড ফেজত কিছু কাম থাকি যোৱাৰ কাৰণে ছেকেণ্ড ফেজ ষ্টাৰ্ট কৰিছোঁ। কিন্তু যিসকল লোকক বিধি নিয়ম অনুসৰি বিভাগীয়ভাৱে কামৰ আবণ্টন দিছে তেওঁলোকৰ অতি লেহেমীয়া আৰু অসন্তোষজনক স্থিতি, সেই কথাটো মই জানিব পাৰিছোঁ। মই বিভাগৰ লগত আলাপ আলোচনা কৰোঁতে, ৰিভিউ কৰোঁতে তেওঁলোকৰ উপস্থিতিত তেতিয়া গম পাইছোঁ যে সেই কামসমূহ কেতিয়াও সম্পূৰ্ণ হৈ নুঠে আৰু সেইকাৰণে মই নিজেই ভ্ৰমণ কৰিছোঁ বিভিন্ন স্থানত। জনতাক পণবন্দী সজাই ধন ঘটা কোনো লোককে সহ্য কৰা নহ'ব বুলি সকিয়াই দিয়ে শক্তিমন্ত্ৰীগৰাকীয়ে। আৰু ৰাইজক বঞ্চিত হোৱা কাম কোনোবা এজন মানুহে কৰিব সেই কথাটো কেতিয়াও মানি লোৱা নহয়, এইটো গ্ৰহণযোগ্য নহয়। কাৰণ জনসাধাৰণ আশা আকাংক্ষাক বাস্তৱ ৰূপ দিয়াৰ দায়িত্ব আমাক অৰ্পণ কৰিছে আৰু সেইকাৰণে তেওঁলোকক কৈছোঁ আপোনালোকে সময়স্থিৰভাৱে কাম কৰক। ৰাজ্যত নতুনকৈ 20 লাখ ডিজিটেল মিটাৰ শীঘ্ৰে স্থাপন হ'ব বুলি কয় মুখ্যমন্ত্ৰীয়ে। কেমেৰা পাৰ্চন প্ৰভাসৰ সৈতে ভাস্কৰ হাজৰিকাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিদায় লোৱাৰ কিন্তু কিছু খবৰ পাছতে লৈ আহিম লাইভ আৱাৰ। নমস্কাৰ।